বন্ধুসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি গৰু বিহু আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোলৈকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা থাকিল। আমাৰ ঘৰত গৰু গা ধুৱাবৰ বাবে প্ৰস্তুতি চলি আছে। কেনেদৰেনো প্ৰস্তুতি চলিছে চাওঁ আহক। তাৰপাছত এয়া হৈছে মাহ হালধি আৰু চাউল। আৰু এইফালে দেখিছে লাও, হালধি, বেঙেনা, থেকেৰা আৰু কেৰেলা। এইফালে গুৱাপাণ থোৱা হৈছে আৰু ইয়াৰ চাটত লগোৱাৰ প্ৰস্তুতি কাম চলি আছে। আপোনালোকে মোৰ হাতত কি আছে দেখা পাইছো পাইছি নিশ্চয়। এয়া হৈছে মাখিয়তি। ইয়াক গৰু বিহুৰ দিনা মাখি মহ আদিৰ পৰা গৰু ৰক্ষা কৰিবৰ বাবে ছিটোৱা হয় আৰু ঘৰতো অকণমান ঘূৰোৱা হয়। মাখিয়তি দেখিলে এয়া হৈছে তৰা পঘা। আজি গৰু গধূলিৰ সময়ত নতুন পঘা অৰ্থাৎ তৰা পঘা পিন্ধোৱা হয়। এতিয়া আমি গা ধোৱাৰ দৃশ্য চাম বলক। আপোনালোকে দেখিলে গা ধোৱাৰ কাৰ্য চলি আছে। রঙতে নাচিছে বিহুতি অসমীৰ প্ৰাণ। সৰু সূতা চেলেং খনি বৈ দিয়া সৰু ভনী বিহু মাৰিবলৈ যাওঁ ঐ গোবিন্দা। কাৰ্যসূচী বৰ্তমান সমাপ্ত হৈছে। এতিয়া
শুনিলো দূরণীত কুলি কেতে কিয়ে জুরি সেবহা কর গান উজনি নামনি রঙতে নাচিছে বিহুতি অসমীর প্ৰাণ সৰু সূতা চেলেংখনি বৈ দিয়া সৰু ভনী বিহু মাৰিবলৈ যাওঁ ঐ গোবিন্দাই বিহুৱান জাতি দিনে না ধুলেতি বৈ
লাগিলে চাবি দেহাৰ মে ৰমাই লাজতে নাযাবি আঁতৰি মোৰে নচকু।